এতিয়া যেতিয়া জাতীয় পৰিষদ নাম দিয়া নাছিলে তেতিয়াৰ পৰাই ওতঃপূৰ্দভাৱে জড়িত হৈ মৰাণ মৰাণ তেতিয়া সেই সময়ত মৰাণ সমষ্টি আমি জাতীয় পৰিষদটো প্ৰতিষ্ঠা কৰিবলৈ বহুত ঢেৰ ঢেৰ লাগিছিলোঁ আৰু এতিয়ালৈকে লাগি আছিলোঁ আৰু যোৱাবাৰ মই মৰাণ সমষ্টিত কেণ্ডিডেট হিচাপেও আছিলোঁ লগতে আজি কেইদিন এই লোকসভা ইলেকশ্যনৰ পিছত দেখা গ'ল যে তেনেকুৱা অসম জাতীয় পৰিষদ নেতৃত্ব কিছুমান ভুলৰ বাবে আজি মই এই জাতীয় পৰিষদৰ পৰা আঁতৰি আহিবলৈ বাধ্য হৈছোঁ জাতীয় পৰিষদৰ প্ৰতি মূল বিষয় নহয় তেওঁলোকৰ নেতৃত্ব যিবোৰ আছে হেৰি সম্পাদককে আৰম্ভ কৰি সাধাৰণ সম্পাদক আৰম্ভ কৰি তেওঁলোকৰ যিখিনি যিখিনি মন নিজস্ব এটা হেৰি কৰি মোৰ মৰাণ সমষ্টিৰ পৰা আঁতৰাই ৰাখিছিলে বিভিন্ন কাম কৰাত মই একো গম পোৱা নাছিলোঁ সমষ্টিৰ যিবোৰ কাম আছিলে মিটিং হয় মিটিং চিটিং পাতিলে আমি গম মই গম নাপাওঁ মোক এশ কৰি ৰাখিছিলে কি কাৰণে ৰাখিছিলে মই নাজানো কাৰ ইয়াৰ চকান্ত আছিলে নাজানো কাৰণ কাৰোবাৰ সহজটো সপোনো থাকিব পাৰে খোৱাং সমষ্টিৰ পৰা নেক্সটবাৰ জাতীয় পৰিষদত প্ৰতিনিধিতা কৰিব বুলি ভাবিছিলে সেইকাৰণে মোক ইয়াৰ সমষ্টিৰ পৰা আঁতৰাই ৰাখিলে তাৰ মোৰ লগত আমাৰ যুৱ শক্তি কেন্দ্ৰীয় ৰাইজিক সমিতি যুৱ শক্তিৰ এজন সদস্যজন কৰিব লগতে বহুত আমাৰ কলা লেজাই কলাখোৱা কুটুহা হালদিবাৰী গোটেই গোটেই পঞ্চায়তকেইখনৰ পৰা প্ৰতিনিধিত্ব কৰিব বহুত কেইবাজনো মানুহ আমাৰ কাৰ্যকৰ্তা এজন কৰিব সেইবিধ আচলতে আমাৰ দেখা পোৱা গৈছে কেন্দ্ৰত যি কেন্দ্ৰত যি মোদী নৰেন্দ্ৰ মোদী নৰেন্দ্ৰ মোদীৰ নেতৃত্বত অসমত অসমত হেমন্ত বিশ্ব শৰ্মাৰ নেতৃত্বত যি অসমৰ যি উন্নয়নৰ ধাৰা দেখা দেখা গৈছে আমি বুজিও পাইছোঁ যে উন্নয়ন ভৱিষ্যতে আৰু উন্নয়ন হ'ব তাৰ তাৰ আশা দেখি মই আৰু লগতে সৰ্বানন্দ সোণোৱালৰ যি বলিষ্ঠ নেতৃত্ব তেওঁৰ প্ৰতি আকৃষ্ট হ'লোঁ আৰু লগতে আগ আগৰ সৰু আগৰ পৰাই আমি আচু কৰি আহিছিলোঁ আচুৰ আচুৰ নেতৃত্ব লৈছিলোঁ জিলা স্বাৰ্থ ৰাজ্যিক ৰাজ্যিক পৰ্যন্ত সদস্য আছিলোঁ আৰু তেতিয়া আমি সেই তেতিয়াৰ পৰাই আমি সদায় কংগ্ৰেছক গালি গালি পাৰি আহিছিলোঁ আজিলৈকে কংগ্ৰেছৰ পাঁচ আঠশ পঁচপন্নজন শ্বহীদৰ শ্বহীদৰ কংগ্ৰেছৰ চৰকাৰ দিনতে হৈছিল তাৰ সেই দলটোৰ লগত আজি জাতীয় পৰিষদে যিটো যিধৰণে মিলা মিছা কৰি প্ৰাৰ্থিত্ব দিলে তাৰ প্ৰতিও মোৰ অলপ বিৰোধিতা আছিল গতিকে মই সেই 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 সুযোগ সেইটো সেই তাতকৈ আমি বিজেপিত থাকিয়ে অসমৰ উন্নয়নৰ কাম কৰিম বুলি ভাবি জাতীয় হেৰি বিজেপিত যোগদান কৰিছোঁ আপুনি চাই আছে এন ডি টুৱেণ্টি ফ'ৰ সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰণ